হেল্ল' ফ্ৰেণ্ডছ, মই পৰিস্মিতা ৰেচিপিজ এণ্ড লিভিঙত আজি আপোনালোকৰ বাবে আমাৰ এতিয়া যিহেতু বতৰত কেঁচা আম বহুত ওলাইছে, সেয়ে আপোনালোকক আজি কেঁচা আমৰ এটা আচাৰৰ ৰেচিপি লৈ আহিছোঁ। তেনেহ'লে দেৰি নকৰি আহক, ভিডিঅ' ষ্টাৰ্ট কৰোঁ। মোৰ ভিডিঅ'বোৰ যদি চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। তেনেহ'লে দেৰি নকৰোঁ, আহক আমৰ আচাৰ বনাওঁ। কেঁচা আমৰ আচাৰ বনাবৰ কাৰণে আমি প্ৰথমতে কেঁচা আম ল'ব লাগিব, আৰু ইয়াতে মই 1 কেজি কেঁচা আম লৈছোঁ আৰু এইখিনি ভালদৰে ধুই মুচি লৈছোঁ। আৰু এতিয়া এয়া মই সৰু সৰু টুকুৰা কৰিছোঁ। বেছি সৰু টুকুৰাও নকৰিব আৰু বৰ বেছি ডাঙৰো নকৰিব। 1 ইঞ্চিৰ মই টুকুৰা কৰিছোঁ, আপুনি ইয়াতকৈ অলপ ডাঙৰো কৰিব পাৰে। আৰু মাজৰ গুটিটো পেলাই দিছোঁ। আৰু এইখিনি এতিয়া মই 1 ঘণ্টাৰ কাৰণে ৰ'দত দিছোঁ। আৰু লগতে যিটো আচাৰ বনাম সেই বাতিটো আৰু য'ত আচাৰ থ'ম সেই বটলটো ভালদৰে ধুই ৰ'দত দি দিছোঁ। এইধৰণে ধুই ৰ'দত দিলে আমাৰ আচাৰ থৈ দিলেও কেতিয়াও ভেঁকুৰ নালাগে। আৰু 1 ঘণ্টা ৰ'দত দিয়াৰ পিছত এচামুচ নিমখ ডাঙৰ চামুচেৰে আৰু সৰু চামুচেৰে এচামুচ হালধি আমখিনিত দি সানি থৈছোঁ। আৰু এয়া মই ৰাতি কৰিছোঁ, আৰু ৰাতিপুৱালৈ দেখিছে এয়া পানী উঠি গৈছে। 8-10 ঘণ্টা আমি এইধৰণে থৈ পিছদিনা ৰ'দত দিব লাগে, তেতিয়া আমাৰ আচাৰটো বেছি টেষ্টি হয়। পিছদিনাখন ৰাতিপুৱা মই আমখিনি এইধৰণে চালনীত উলিয়াই লৈছোঁ আৰু ৰ'দত দি দিছোঁ। এদিন ভাল চোকা ৰ'দ হ'লে এদিনতে আমাৰ আমখিনি ৰ'দত হৈ যাব। আমখিনি আমি শুকাই একেবাৰে কেৰকেৰীয়াও কৰিব নালাগে। মই আপোনালোকক দেখুৱাই দিম কেনেকুৱা কৰিব লাগে। মই এখন নেটৰ কাপোৰেদি এইধৰণে ৰ'দত শুকাব দি দিছোঁ, যাতে মাখি চাখি নপৰে। এতিয়া আহক আচাৰৰ মচলাটো বনাই লওঁ। আৰু তাৰ বাবে ইয়াতে মই সৰু চামুচেৰে এচামুচ মিঠি আৰু সৰু চামুচেৰে এচামুচ আজৱাইন লৈছোঁ। ডাঙৰ চামুচেৰে 2 চামুচ চফ লৈছোঁ, আৰু ডাঙৰ চামুচেৰে এচামুচ জিৰা লৈছোঁ, আৰু সৰিয়হ ডাঙৰ চামুচেৰে এচামুচ, আৰু ডাঙৰ চামুচেৰে এচামুচ কালজিৰা দিছোঁ। আপোনালোকে যদি বিচাৰে ধনিয়াও দিব পাৰে, ডাঙৰ চামুচেৰে 2 চামুচ ধনিয়া। মই ইয়াতে দিয়া নাই। এতিয়া মই শুকান কেৰাহী এটাত এইখিনি ড্ৰাই ৰোষ্ট কৰি লৈছোঁ, শুকানে ভাজি লৈছোঁ, আৰু কণ্টিনিউৱাছ লাৰি দিব। 2-3 মিনিটতে হৈ যাব। আৰু গেছৰ ফ্লেম ল'ত ৰাখিব। আৰু এটা ধুনীয়া যেতিয়া স্মেল ওলাব, লগে লগে এইখিনি আন এখন প্লেটত নমাই থৈ দিব। আৰু এইখিনি আমাৰ ভজা হৈ গ'ল, আৰু এইখিনি এতিয়া মই এখন প্লেটত উলিয়াই থৈ দিছোঁ। অলপ দেৰি ঠাণ্ডা হ'বৰ কাৰণে থৈ দিছোঁ। তাৰপিছত আমি মিক্সিত গুড়া কৰিব লাগিব। এতিয়া 1 কাপ সৰিয়হৰ তেল 250 ml হ'ব, আৰু এইখিনি গৰম হ'ব দিছোঁ। যেতিয়া কেৰাহীৰ ওপৰত হাত দিলে গৰম গৰম ভাপ পাব, তেতিয়াই গেছৰ ছুইচ অফ কৰি দিব। মই যিহেতু অলপ টেঙা মিঠা আচাৰ বনাম, গতিকে ইয়াতে গুড় দিছোঁ। গুড় আধা কাপ দি দিছোঁ। আৰু গুড়া গুড় নহ'লে আপোনালোকে সৰু সৰুকৈ গুড় কাটি পিনে আধা কাপ দিব। খিনি যাতে তলিত লাগি নধৰে, সেইকাৰণে এবাৰ কৰচেৰে লৰাই দিব। ইয়াতে যি বাচন ব্যৱহাৰ কৰে চব শুকান ল'ব, পানী যাতে এক টোপো নাথাকে, নহ'লে আমাৰ আচাৰ বেয়া হৈ যাব। আৰু নিমখ সোৱাদ অনুসৰি দিব। যিহেতু আমি আগতেও নিমখ দিছোঁ, গতিকে ইয়াতে নিমখৰ পৰিমাণটো অলপ কমাই দিব। আৰু হালধি সৰু চামুচেৰে এচামুচ দি দিছোঁ, আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু আমাৰ গেছৰ ফ্লেমটো অফ কৰিয়ে মই এইখিনি কৰিছোঁ। এয়া মছলাখিনিও মই মিক্সিত গুড়া কৰি লৈছোঁ। ঠাণ্ডা হোৱাৰ পিছত গুড়া কৰিব, আৰু একেবাৰে মিহি পাউডাৰ নকৰিব, আধা গুড়া কৰিব। আৰু এইখিনি গোটেই মছলাখিনি ইয়াতে মই ঢালি দিছোঁ।
অলপ পিছতে আমাৰ গুড়খিনিও গলি যাবই। আৰু এয়া দেখিছে আমখিনি মই শুকাই লৈছোঁ। এনেকুৱা ধৰণৰ শুকালে হ'ব, বৰ বেছি শুকায়ো দিব নালাগে, অলপ মঙহটো ভিতৰটো চফ্ট থকা হ'লে হ'ল আমৰ। ইয়াতে মই আমখিনি ঢালি দিছোঁ, অলপ অলপকৈ দিছোঁ। আৰু আপোনালোকে যদি জ্বলা খাব বিচাৰে তেতিয়াহ'লে জলকীয়াৰ গুড়া বা জালুকৰ গুড়া দিব পাৰে। মই সৰু ল'ৰা ছোৱালীৰ কাৰণে বনাইছোঁ কাৰণে জ্বলাটো দিয়া নাই। আৰু এইটো বাতিত কেৰাহীটোত অলপ অসুবিধা হৈছে কাৰণে মই এটা বাতিত উলিয়াই লৈছোঁ। বাতিটোত গোটেইখিনি ঢালি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু আমাৰ গেছৰ ফ্লেমটো অফ কৰিয়ে মই এইখিনি কৰিছোঁ। আৰু আচাৰখিনি ৰ'দত দি থাকিব। এসপ্তাহ পিছত আমাৰ আচাৰ খাবৰ কাৰণে ৰেডি হৈ যাব। আৰু 2 চামুচ ভিনেগাৰ দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এটা শুকান বটল, যিটো আমি ৰ'দত শুকাই থৈছোঁ, সেই বটলটোত এইখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পিছত ঢালি থ'ব। আৰু এসপ্তাহ আমি ৰ'দত দি থাকিব লাগিব আৰু মাজে মাজে লৰাই দিব। এসপ্তাহ পিছত আমাৰ আমৰ আচাৰ ৰেডি হ'ব। এয়া আপোনালোকে ৰুটি ভাতৰ লগত, পৰঠাৰ লগত খাব পাৰি। ইয়াতে মই আপোনালোকক আৰু এটা টিপছ দিছোঁ, যদি আচাৰ বছৰলৈ ভালে ৰাখিব বিচাৰে তেতিয়াহ'লে তেলত ডুব যোৱাকৈ আচাৰ থৈ দিব। তেতিয়া আচাৰ কেতিয়াও বেয়া নহয়, ভেঁকুৰো নালাগে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।